Gosam base kanani dinai zerauma samawsadang epsu are borotulai apada Assam sarkarni ladai thangkini hengthai gakkhang najadang samawsadang epsu are borotulai apada dinai miru epsu ni gai niyatari Konendra Bosumatari ni bhagalanayau Sirang jilla epsu jilla borotulai apada sarkarni hengthai birhangau gojop porai sariyau gosam base kanani samawsadang Assam Sarkara Boro Bizani Taku Doni Sankanti at a big gen Idaho, Ingrazis and Purna Lanako, Gokrangi Hengta Hanani, Samo Sadden, Epsu at a Borotulai, Apada. Jobs of Okahanai Somni Gezraub, Gabang Porisaponi Bagalanao, Miru Epsuni Gai Niatari Konendra Bosumataria, Gokrang Rosam Bundan, Sarkara Boro Bizani Sayau Tanki Lanako, Tabin Bukampinago, Sarkara Gadan Tanki Lalasin, Tabin Boro Porisapon, Boro Bizani, Biza Pornago. Miru Epsuni Gai Netaria, Sorkarko, Tungzan, Tanki, and a Ribadi Bunda, Boro Bizanko, Pozapsanga Takai, Sorkara, Manu Popa de Gasne Azi, Amar Boro Haito Hoba, Logote, Epsu, Join Mana Udogot, Okomot Bibino, Hikma, Mustano, Satro Satri, Lui, Satro Satri. বর্তমান যে মাতৃভাষার মাধ্যম অসম সরকারে বা অসমৰ শিক্ষা বিভাগে জেনেৰেল সায়েন্স এণ্ড ম্যাথমেটিক্সৰ ইংলিছ মানে যে কম্পালচৰি মানে পঢ়াই দিয়া সেইটো বিৰোধিতা কৰি পেলাই আজি কলাবেছ পৰিধান মানে কৰি পেলাই আজি বিৰোধিতা কৰা যিটো কাৰ্যসূচী সেইটো লোৱা হৈছে আৰু এই মানে মুহূৰ্তত মই চিৰাং জিলাৰ এই বিৰহাংগাঁও হাই স্কুলত আমাৰ চিৰাং জিলা এপছু বা চিৰাং জিলা হাইট হবাই ইয়াৰ আয়োজন মানে কৰা যিটো মানে হবা এই হবা বা এই কাৰ্যসূচীত মই আহিছোঁ যথেষ্ট ইয়াৰ ছাত্ৰ ছাত্ৰীৰ লগত আমি এই প্ৰগ্ৰামটো কৰিছোঁ কৰিবলৈ মানে আমি সক্ষম হৈছোঁ এই মানে অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীবিলাকে কেতিয়াও মানে আমাৰ মানে ম্যাথামেটিক্স এণ্ড জেনেৰেল সায়েন্স যিটো ছাবজেক্ট এইটো ইংলিছত কেতিয়াও মানে গ্ৰহণ কৰিব মানে ইয়াত মানে ৰেডি নাই বা ভৱিষ্যতত মানে এইটো এইটো একচেপ্ট মানে কৰা যিটো মানে ইয়াত কোনো মানে ইংগিত নাই কাৰণ আম ভাষা বা লেংগুৱেজ আমাৰ আইডেণ্টিটি হয় বড়ো জাতিয়ে বা আমি নিজৰ মানে পৰিচয় বা নিজৰ আইডেণ্টিটিটো লৈ পেলাই আমি উন্নত হ'ব বিচাৰিছোঁ তাৰ কাৰণে ভাষা আন্দোলন আমাৰ মাজত হৈছিলে আৰু ভাষা আন্দোলন কৰি পেলাই 1963ত আমাৰ মাধ্যম হিচাপে আমি পাবলৈ আমি সক্ষম হৈছিলোঁ আৰু সেই মাধ্যমে আজি আহি আহি ইউনিভাৰ্চিটি লোক মানে ইউনিভাৰ্চিটি লোকে বড়ো মানে মেজৰ মানে লৈ পেলাই মাষ্টাৰ্ছ কৰিব পাৰা বা পি এইচ ডি কৰিব পাৰা এইখিনি অৱস্থাত আহিল আৰু এই বছৰৰ পৰা 11-12 বড়ো মাধ্যম যিটো অসম চৰকাৰে মানে খুলি দিলে এইটো আমি খুবই আনন্দিত কিন্তু তাৰ মানে সমানে সমানে অসম চৰকাৰে আমাৰ বড়ো মাধ্যমটো মানে হেক কৰিবৰ কাৰণে কিয় ষড়যন্ত্ৰ কৰি আছে এইটো আমাৰ প্ৰশ্ন এতিয়া আমাৰ দেশত আমাৰ মানে মাননীয় প্ৰধানমন্ত্ৰী মানে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈ আছে যে মাতৃভাষা মানে মাধ্যমৰ মানে শিক্ষাটো গুৰুত্ব দিব লাগে আৰু আমাৰ গৃহমন্ত্ৰী মানে আমাৰ ভাৰতৰ অমিত শাহ ডাঙৰীয়াই কৈ আছে যে মাতৃভাষা মেডিকেল ছায়েন্সত বা ইঞ্জিনিয়াৰিঙত মানে এইটো এনকাৰেজ মানে দিব লাগে আৰু ইউ জি চিয়ে কৈছে যে ইউনিভাৰ্চিটি কলেজত আমাৰ ছাত্ৰ ছাত্ৰীবিলাকে মাতৃভাষাত মানে শিক্ষা ল'ব পাৰিব বা মাতৃভাষাত এনচাৰ স্ক্ৰিপ্ট লিখিব পাৰিব আৰু প্লাছ এন ই পিয়ে কৈছে যে মাতৃভাষাটো গুৰুত্ব দিব লাগে তাৰ বাহিৰেও বহুত মানে আমাৰ শিক্ষাবিদবিলাকে কৈ আছে যে মাতৃভাষাত আমি শিক্ষা মানে লোৱা বা শিক্ষা মানে যিখিনি একুৱাৰ কৰা এইটো আমাৰ কাৰণে ইজি হয় কিন্তু অসমৰ মানে আমাৰ মানে শিক্ষা বিভাগ বা অসমৰ আমাৰ বিষয়াসকলে বা আমাৰ অসমৰ নেতাসকলে কিয় মানে আমাৰ মাতৃভাষাটো হেক কৰিবৰ কাৰণে তেওঁলোকে মানে ষড়যন্ত্ৰ কৰি আছে সেইটো আমাৰ প্ৰশ্ন তেওঁলোকে মানে তেওঁলোকৰ ডিচিশ্যনটো উদ্য কৰি ল'ব লাগে আৰু আমাৰ বড়ো মাধ্যম বা অসমীয়া মাধ্যমৰ কাৰণে আমাৰ মাধ্যমৰ আমাৰ ভাষাৰ মানে কিতাপ তেওঁলোকে অতি সোনকালে প্ৰদান কৰিব লাগে সেইটো মানে দাবী জনাই পেলাই আৰু তেওঁলোকৰ মানে সিদ্ধান্ত আৰু তেওঁলোকৰ যিটো মানে পলিচি সেইটো বিৰোধিতা কৰি পেলাই আজি এই কাৰ্যসূচীটো আমি ল'বলৈ বাধ্য হৈছোঁ আৰু ইয়াৰ লগে লগে আপোনালোকৰ লগত মই মানে পুনৰ মই জনাব বিচাৰিছোঁ আগন্তু মানে 15 তাৰিখ মানে জুনত আমি জিলাই জিলাই জিলা এই জিলাই আমি ধৰ্ণা কাৰ্যসূচী ল'বৰ কাৰণে আমি ইতিমধ্যে আমি ডিক্লেয়াৰ কৰি ৰাখিছোঁ আৰু তাৰ মানে পিছত যদি একো নহয় তাতকৈ আৰু আমি বেছি মানে মানে আন্দোলন বা বেছি আৰু মানে কাৰ্যসূচী ল'বৰ কাৰণে আমি বাধ্য হ'ম সেইখিনি থাকে জে চিয়াও মুংটিচনে সাংখৰ জানাই ফৰাইচাপনি টাকাই মানচি গ্ৰাং ফচাও ঠাই
Rauta North East Public Forestalia, Nang Tangmana Mansi Gazan Tau Kurang Labadek. CBSE Zang Gonaiti Manai, Rautani Mungdanka, North East Public School Out, Daya Takazisini Mungtisonia Saligasne. Science are arts manning stream ni takai, Rautani North East Public School Out, Mungtisonia Saligasne. B. Poraisalio Takani Porapari Ida, Parentizing Legacy in it, ZEE Oblique. NEET oblique CUET oblique Engineering oblique Medical Entrance Anzadni Takai Ofra Forentaibu Khanai Zai Be Porai Saliyao Biza Bakri Porai Safani Takai Hostel Are Gelenai Mashanai Bairi Badi Curricular Activities Ni Subida Dao Gassugudung Porai Safara Dini Nya Dane Nibi Mobile Number 863-860-5769 Nongabla 9435184298 Tangsung Solana Hagan.